এতিয়া ওলাই আহিলো অকণমান বাজার কৰিম বুলি মোৰে কাপোৰ দুটামান এয়া চুৰিৰ বাজার কৰিম বুলি আ গণেশ গুৰি ওলাই আহিলো পালু গণেশ গুৰি এতিয়া এখন দোকান চাই আছো সিনাকি দোকান এখন আছে তাত সোমাও এয়া সোমালো দোকানখনত এনেকে চাই আছো চুৰিৰ সিঙ্গেল সিঙ্গেল চাইছো আৰু এয়া বহুত ধুনীয়া ধুনীয়া আছে কিন্তু এয়া মোৰ হেইটো পছন্দ হৈছিলে সিঙ্গেলো আছে সেটো আছে যেনেকুৱা যাক লাগে চাই আছো এতিয়া মোৰ আহি এই দুটা পচন্দ হৈছে এই দুটা চাই আছো দামে দৰে মিলা নাই আৰু আহি এই দুটাই মোৰ পচন্দ হৈছিলে আৰু এটা পচন্দ হৈছে মোৰ পিংক কালাৰ ধুনীয়া ধুনীয়া আছে কিন্তু চুৰিদাৰ এওঁ সিমান এইটো পচন্দ হোৱা নাই এওঁ পচন্দ হৈছে এইটো এইটো মোৰ কিন্তু এইটো পচন্দ হোৱা নাই যিমান পানী আছে মই চাওঁ তথাপিতো ল'লোঁ আৰু মোৰ এই ছেটযোৰ খুব পচন্দ হৈছে এইযোৰ ছেট আছে এইযোৰ ছেটযোৰ পিছত ল'ম বুলি ভাবিছোঁ আৰু ইয়াৰ তাৰপিছত তলৰ পাইজামা দুটাও চালোঁ এটা ব্লেক ল'লোঁ এটা ক্ৰীম ল'লোঁ পইচা দামে দৰে মিলিলে আৰু ল'লোঁ আৰু বেছি চায়ো থকাৰে এখন দোকানতে সোমাইছোঁ তাৰপিছত মোৰ পিংক কালাৰটো খুব পচন্দ এইটোও লৈ ল'লোঁ পিংকটো লৈ ল'লোঁ কিন্তু এয়া এওঁ যে চাইছিলে এয়া গ্ৰীণটো নল'লোঁ এইটো ঘূৰাই দিলোঁ এইটো নল'লোঁ পিংকটো লৈ ল'লোঁ এইটো নল'লোঁ আৰু এইটো ঘূৰাই দিলোঁ পিংকটো ল'লোঁ আৰু ক্ৰীম কালাৰ এই ল'লোঁ আৰু তলৰ দুটা ল'লোঁ এইটোও ভাল লাগিছে মোৰ এইটোও খুব ভাল লাগিছে এইটো কালাৰো ভাল পাওঁ এয়া লৈ ল'লোঁ দোকানৰ পৰা এতিয়া যাওঁ আৰু এয়া ঘৰত আহি আছোঁ এতিয়া ঘৰ আমি পায়ে যাম আৰু অকণমান আছে আৰু ঘৰ পাই গ'লোঁ পাই পেলাই অকণ পিন্ধি চালোঁ আৰু কেনেকুৱা হৈছে পিন্ধি চালোঁ এযোৰ পিন্ধি চালোঁ যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ নমস্কাৰ।